আসসালামু আলাইকুম, আসাম গড ফার্মৰ পৰা মই দিন ইসলাম আপোনালোকক আৰু এবাৰ স্বাগত। মই আজি আৰু এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰত আগবাঢ়ি আছোঁ। আমাৰ লগত চাই থাকিব, বহুত দূৰৰ মানে মই আজি ভাবিছোঁ যে অলপ ছাগলীবিলাক অলপ দেখাবলৈ যত্ন কৰিম, তো এফালৰ পৰা চাই থাকক আপোনালোকে ছাগলীবিলাক। তো মই যোৱাকালি এটা ভিডিঅ' আপলোড কৰিছিলোঁ, তো বহুত দাদাই কমেণ্ট কৰিছিল ভিডিঅ'টো আপলোড কৰিব, কিন্তু আপলোড কৰিলোঁ কিবা হৈ গৈছে, তো কিডাপ্টেড হৈ গৈছে, তো ভিডিঅ'টো মানে অলপ প্ৰব্লেম হৈছে। তো আজি মই আকৌ দেখাবলৈ যত্ন কৰি আছোঁ ছাগলীবিলাক, তো মই এফালৰ পৰা দেখাই আছোঁ। তো এতিয়া ছাগলীবিলাক সব ইয়াতে আহিব, তো ইফালে আপোনালোকে চাব পাৰিব। তো ছাগলীবিলাক বহুত ধুনীয়াকৈ চাব পাৰিব আৰু। বাকী যিবিলাক ইয়াতে লোকেল ছাগলী কেইটামান মই দেখাম আজি, তো এইবিলাক সব চেল কৰিছোঁ। ইয়াতে বহুতকেইটা ছাগলী আছে, তো বহুত ছাগলীৰ মাজতে অলপ দেখাবলৈ যত্ন প্ৰব্লেম হয়। তো এইটো এটা ব্ৰিডাৰ আছে, বাকী এইটো এটা খাচী আছে। তো বাকী আৰু দেখাই আছোঁ, এইবিলাক লোকেল ছাগলী আজি চেলৰ কাৰণে হৈছে। এইবিলাক সব লোকেল ছাগলী বাচ্চা, এইবিলাক সব একেবাৰে সৰু সৰু বাচ্চা। সৰু সৰু বাচ্চা সব চেলৰ কাৰণে হৈছে। এইটো এটা সৰু সৰু বাচ্চা আছে, এইবিলাক চেলৰ কাৰণে হৈছে সব। তো এইবিলাক লৈ যাম। দুটা ডাঙৰ চাইজৰ ফিমেল প্ৰেগনেণ্ট আছে আৰু বাকী সৰু সৰু। বাকী ইয়াতে দেখাই আছোঁ ছাগলীবিলাকক। এইটো বিটেলৰ এটা ফিমেল আছে, বহুত ভাল কালাৰ কম্বিনেশ্যন থকা আছে। তো এইটো এটা মেল আছে, এইটো এটা ব্লেক এণ্ড হোৱাইটত আছে, বহুতেই ব্লেক এণ্ড হোৱাইট বিচাৰি থাকে। তো পাঠাটো চাব কিমান ডাঙৰ, চবতকৈ যিমান ছাগলী আছে চবতকৈ ডাঙৰ দেখা পাই আছে। তো ওচৰত আহিলে আৰু ডাঙৰ দেখা পাব। তো বহুত মানে হাই ৱেট থকা মাল, হাইটো বহুত বেছি হয়, 43-42 এনেকুৱা হ'ব মোৰ ডায়েটত। মই জোখা নাই কিন্তু তথাপিও বেছিও হয় নেকি। তো বাকী দেখাই আছোঁ ফিমেলকেইটা, সৰু সৰু ফিমেলো আছে মোৰ তাত, কোনোবাই ল'ব বিচাৰে ল'ব পাৰিব। এইবিলাক সৰু সৰু ফিমেল, বাকী ইয়াতো আছে সৰু সৰু বিটেলৰ ফিমেল আছে। এইটো এটা কালাৰ কম্বিনেশ্যন ভাল থকা বিটেলৰ ফিমেল আছে, এইটো চাই কিজানি প্ৰেগনেণ্ট আছে নেকি এনেকুৱা লাগে, কিন্তু এনেকুৱা। বাকী ইয়াতে যিবিলাক দেখাই আছে, তো এইবিলাক বৰবৰী ছাগলী হয়, দেখাত বহুত ধুনীয়া হয়। এইটো এটা বিটেলৰ মেল আছে, এইটো চাব পাৰিব। এইটো এটা বিটেলৰ ফিমেল হয়, কালাৰ বহুত ভাল। তো বাকী ইয়াতে দেখাই আছে, চাৰিওফালে গৈ থাকে, বহুত উৎপাত হয় ছাগলীবিলাক। এইটো এটা বৰবৰীৰ মেল আছে, এইটো এটা বৰবৰী মেল। তো এইবিলাকো বিটেলৰ ফিমেল আছে, ইয়াতেও এটা বিটেলৰ ফিমেল আছে। এইটো এটা বিটেলৰ ফিমেল আছে, এইটো বৰবৰী ফিমেল হয়, হা মই মেল বুলি কৈছিলোঁ, এইটো ফিমেল হয়। ফিমেল বহুতকেইটা, এতিয়া সৰু সৰু চাইজৰ ফিমেল আছে এইবিলাক, 5-6 মাহ বা 4-5 মাহৰ, আৰু দুটা এটা সৰু আছে, মই এইবিলাকো দেখাবলৈ যত্ন কৰিম। এইটো এটা বিটেলৰ ফিমেল আছে, সৰু চাইজৰ এইবিলাক। সৰু মাল মোৰ তাত বেছি নাই, হ্যাঁ বহুতে মোক কমেণ্ট কৰি থাকে, এইটো ইয়াতো এটা সৰু আছে। তো সৰু মাল চবে কৈ থাকে কিন্তু বেছি নাপায়, সৰু মাল মোৰ লগত বিচাৰিলেও এটা দুটা মাল পাব সৰু সৰু চাইজৰ, বেছি সৰু চাইজৰ। কঁঠাল পাত দিছোঁ, কঁঠাল পাত খুৱাই আছোঁ, আৰু বাকীটো নেপিয়াৰ খাই আহে, মোৰ নেপিয়াৰ বিলাক গমে পায়, এইটো নেপিয়াৰ লগাই দিছোঁ। কাৰোবাৰ নেপিয়াৰ কাটিং লাগে মোৰ লগত যোগাযোগ কৰিব পাৰিব, নেপিয়াৰ কাটিং দি দিম আৰু। অলপ পষ্টত অলপ প্ৰব্লেম হয়, টাউন এৰিয়াত হ'লে দিব পাৰি। তো বাকী ছাগলীবিলাক ইয়াতে চাই থাকক, কিমান বহুত ধুনীয়াকৈ খাই আছে। আজি মই ভিডিঅ'টো বনোৱাৰ এটা উদ্দেশ্য, ভিডিঅ'টো অলপ ছাগলীবিলাক দেখাবলৈ যত্ন কৰিলোঁ, বাকী একো নহয় বাৰু বেলেগ। আৰু এইটো বতৰত ধৰক অলপ ছাগলীবিলাকৰ অলপ ভালদৰে চোৱা চিতা কৰিব লাগে, বাকী খোৱা লোৱাৰ প্ৰতি ধ্যান ৰাখিব লাগে। তো পাৰিলে যিহেতু বৰষুণ বতৰ, কৃমি দাৱাই চাই আপোনালোকে খুৱাব পাৰে, যিহেতু বহুত ছাগলীৰ মানে যিটো মানে মুখৰ হেৰি হয়, বেমাৰ চেমাৰ হয়, ঘাঁহ চাহ হৈ আছে এইটো ছিজনত। তো আপোনালোকে এইটো বিষয়ে মই এটা বস্তুৱেই ভাল পালোঁ,
যিমান মেডিসিন খোৱালেও কাম নহয় বাৰু। হালধিৰ গুড়া যিটো আছে, তো এইটোৰ লগত বেলেগ কিবা মিঠাতেল মিক্স কৰি লগাই দিব পাৰে বা খুৱাই দিব পাৰে, তো বহুত ভাল হেৰি এটা পাব। তো যিবিলাক মোৰ পৰা ছাগলী লৈ গৈছে সিহঁতক এটা কথাই কওঁ, ছাগলীবিলাক অলপ বেছিকৈ নুখুৱাব, চাউলটো বেছিকৈ নিদিব। বহুত মানুহে এনেকুৱা কৰে, চাউলটো দি থাকে, চাউল দিলে অলপ প্ৰব্লেম হয় আমি খোৱা চাউলটো, তো বাকী চব দিব পাৰে। আজি এইখিনিয়ে, যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু ভিডিঅ'লৈ যদি মানে এফালৰ পৰা যদি হেৰি কৰি আছে মোৰ মানে মনোযোগেৰে চাইছে, তো সিহঁতক মোৰ মনৰ পৰা আন্তৰিক অভিনন্দন, শুভেচ্ছা। এইটো এটা ব্ৰিডাৰ আছে, চাব পাৰিব, এইটো মোৰ ফাৰ্মৰ ব্ৰিডাৰ হয়, বহুত হাইট ৱেইট বেছি থকা ব্ৰিডাৰ হয়, এইটো দুই জাতৰ হয়, নতুনকৈ আৰু দুই জাত ওলাই আছে। এইটো এটা ব্ৰিডাৰ, মই দেখাইছোঁ ইয়াৰ আগতো, এইটো এটা ব্ৰিডাৰ আছে, পিউৰ হোৱাইট আৰু চকুত বেলেগ কিবা আছে, অমৃতসৰী বিটেল হয়, কোনোবাই যদি ল'ব বিচাৰে ল'ব পাৰিব। মই অলপ দূৰৰ পৰা দেখাই আছোঁ, এইটো আজি প্ৰেগনেণ্ট হ'ব আৰু, ফাৰ্ষ্ট টাইম, এইটো ফাৰ্ষ্ট টাইম প্ৰেগনেণ্ট কৰাই আছোঁ, এইটো যিটো দেখা পাইছে স্কিনত, এইটো আজি ফাৰ্ষ্ট টাইম প্ৰেগনেণ্ট কৰোৱা হ'ল। বাকীটো চাই গমে পাইছে এইবিলাক মেল হয় বিটেলৰ, বাকী এইটো এইটো আজি ক্ৰছ কৰোৱা হ'ব, এইটো হিট আহিছে। আজি এইখিনি, যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, পাৰিলে বেলেগক চাবলৈ সুবিধা কৰি দিব, শ্বেয়াৰ কৰি দিব, আৰু কিবা যদি ভুল ত্ৰুটি হৈ থাকে সৰু ভাইটি হিচাপে ক্ষমা কৰি দিব। ময়ো এতিয়া নতুন ইউটিউবাৰ হয়, মানে নতুন ভিডিঅ' নতুন নতুনকৈ ভিডিঅ' বনাই আছোঁ, তাৰ ভিতৰত মই নাজানো কেনেকৈ কি বনাব লাগে বা কেনেকুৱা। ত' আজি এইখিনিয়ে, থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'।